ও ও ও ওঠৰ জানুৱাৰী সময় নটা বিছ হৈছে মাৰ্কেট গেপডাউন খুলিছে আজিও তাকে চাই লওঁ কিমান পইণ্ট গেপডাউন খুলিছে ওৱান ছিক্সটি পইণ্ট গেপডাউন খুলিছে মাৰ্কেট নিফটি তাকে আমাৰ চেটআপৰ মতে আমি কালিৰ ক্ল'জিং প্ৰাইচ যোনটো এইটো ক্ল'জিং প্ৰাইচ কালি লাষ্ট কেণ্ডেল আৰু আজি ল' প্ৰাইচ ফিভনাচি আমি ৰিটেচমেণ্ট লগাম আজি অ'পেনিং প্ৰাইচৰ লগত ফিভনাচি ৰিটেচমেণ্ট লগাম আমি তাৰপৰা চাম প্ৰথমটো আমি চেলিং ছাইডে চাব লাগিব এইটো হৈছে থাৰ্টি এইট পাৰ্চেণ্ট আৰু ফিফটি পাৰ্চেণ্ট ৰিটেচমেণ্ট আমি এডাল ইয়াত টেন লাইন মাৰ্ক কৰি দিম টেন লাইন জোন এটা মাৰ্ক কৰি দিম এই দুটা লেভেল যদি ৰিটেচমেণ্ট কৰি ডাউন চাইডত যাবলগীয়া হয় আমি এই দুটা লেভেল চাম যদি এইটো লেভেল বেক কৰে বেক কৰাৰ পিছত আমি চাম কেনেকুৱা কি হয় যদি বাইং চাইড যাবলগীয়া হয় বাইং চাইড যাম বাইং চাইড বৰ্তমান আমাৰ এই ক্ল'জিং লেভেলৰ ওপৰলৈকে নোযোৱালৈকে আমি বাইং চাইড যাব নোৱাৰোঁ ফটোকে এইটো চাইন লেভেলৰ কাম কৰিব যদি ইয়াত ৰিটেচ লৈ এনেকৈ বি এ ডিছ কেণ্ডেল বা বিয়েলিছ বি এ ডিছ কিবা পেটাৰ্ণ পাওঁ আমি ডাউন চাইডত চাম ঠিক আছে চেটআপ আমাৰ এইটোৱে হ'ব আজি আৰু আজি উইকলি এক্সপাইৰী হয় আমি নেক্সট উইকত অপশ্যন লৈ কাম কৰিম আজি মানে প্ৰিমিয়াম বহুত দিগৈ হ'ব আজি সেইটো কাৰণে আমি নেক্সট উইকত অপশ্যন লৈ কাম কৰিব লাগিব ফাৰ্ষ্ট কেণ্ডেল বুলিচ কেণ্ডেলেই হৈছে আৰু ওপৰৰ পৰা চেলিং এক্টিভিটি দেখিবলৈ পোৱা গৈছে আপাৰ উইক বনাইছে এডাল কি বুলি কোৱা হয় আপাৰ উইক বডীৰ ওপৰত থকা দীঘল মাৰিডালক কোৱা হয় আপাৰ উইক ঠিক আছে আৰু তলত থকা এডালক কোৱা হয় লোৱাৰ উইক চাই লওঁ আমাৰ কেনেকুৱা ধৰণৰ কি হয় মাৰ্কেট এই লেভেলটোত যদি বিয়েৰিছ কিবা পেটাৰ্ণ পাওঁ আমি চেলৰ ছাইডত চাব পাৰিম যদি এই লেভেলটো বেক কৰে ব্ৰেক কৰিলে আমি চেল চাইড নাচাওঁ এই লেভেলটোলৈকে চাম কেনেকুৱা ধৰণৰ কি হয় মুভ তাৰ ওপৰত ডিপেণ্ড কৰি আমি আৰু এইফালে যদি আমি লং টাৰ্মত চাওঁ ভিউ ফাইভ হাণ্ড্ৰেড এটা লেভেল এটা চাপ চাপৰ্ট লেভেল আছিলে ছাপৰ্ট লেভেল যেতিয়া বেক কৰে এতিয়া ৰেজিষ্টেণ্ট লেভেলৰ কাম কৰিব ৰ'ব এক মিনিট নেটটো শ্ল' আমি যদি ইয়াত টেন লাইন মাৰ্ক কৰোঁ এইটো ফাইভ হাণ্ড্ৰেড লেভেল মাৰ্কেটত এইটো লেভেলৰ পৰাই বাউন্স কৰিছে এইটো লেভেলৰ পৰাই বাউন্স কৰিছে যেতিয়া এই লেভেলটো বেক কৰিছে এতিয়া ৰেজিষ্টেণ্ট ল'ব লাগে ইয়াত ঠিক আছে ৰেজিষ্টেণ্ট এইটো লেভেল আমি চাব লাগিব কেনেকুৱা কি হয় ফাইভ হাণ্ড্ৰেড লেভেলটো যেতিয়া চাপৰ্ট লৈ লৈ ওপৰলৈ গৈছিলে এতিয়া চাপৰ্ট যেতিয়া বেক কৰে যেতিয়া ৰিটেজ কৰে তাক কোৱা হয় ৰেজিষ্টেণ্ট চাপৰ্ট লেভেলডাল আকৌ ইয়াত কোৱা হয় ৰেজিষ্টেণ্ট বুলি কোৱা হয় এতিয়া ইয়াত ৰেজিষ্টেণ্ট ল'লে আমি ডাউন চাইডত মাৰ্কেটত আমি কি চাওঁ চাপ'ৰ্ট নাচাওঁ আমি ৰেজিষ্টেণ্ট চাম যেতিয়া মাৰ্কেট ডাউন চলিব তেতিয়া আমি বেছিকৈ বিচাৰিম ৰেজিষ্টেণ্ট ঠিক আছে চাপৰ্ট নিবিচাৰোঁ যেতিয়া মাই মাৰ্কেট আপ চাইডত থাকিব তেতিয়া আমি চাপৰ্ট বিচাৰিম এতিয়া আমি ৰেজিষ্ট্ৰেণ্ট বিচাৰিম ৰেজিষ্ট্ৰেন্স ফাইভ হাণ্ড্ৰেড লেভেলটো এটা ৰেজিষ্ট্ৰেণ্ট লেভেল চাই লওঁ কেনেকুৱা কি হয় মাৰ্কেটে কি দেখাই তাৰ ওপৰত ডিপেণ্ড কৰি টেট কৰিব লাগিব আপোনালোকৰ তিয়াল্লিছ হৈছে মাৰ্কেট দেখিছে আমাৰ ৰেজিষ্ট্ৰেণ্ট লেভেলডালত টাচ নকৰাকৈ বিয়ৰী চেংগেল ফিং বনাই যদি একবাৰ টাচ কৰি আহিলে আমি এইডোখৰত বিয়ৰী চেংগেল ফিংক এণ্ট্ৰি লৈ লৈ কিন্তু টাচ নকৰাকৈ ডাইৰেক্ট ডাউন চাইড গুচি আহিলে সেইটো কাৰণে আমি ৱেইট কৰি আছোঁ তেতিয়ালৈকে টেট লোৱা নাই কেণ্ডেলৰ ষ্টাডি কৰাটো বহুত প্ৰয়োজন আছে দেখিছে নহয় এইডাল কেণ্ডেল এইডাল হা এইটো অ'পেন এইটো হা এইটো ক্ল'জ কিন্তু হাই বেক কৰা নাই দেখিছে ফাৰ্ষ্ট কেণ্ডেলডাল আৰু ছেকেণ্ড কেণ্ডেল ল' বেক কৰি দিলে ল' বেক কৰাৰ লগে লগে দেখিছে ন ল' বেক কৰি কৰি আহি আছে এডাল কেণ্ডেলে ল' বেক কৰিব পৰা নাই এডোখৰত হয়তো হল্ড কৰি মাৰ্কেট আৰু অলপ ওপৰলৈ গৈ আকৌ ডাউন ছাইড আহিব পাৰে আমি ৱেইট কৰি আছোঁ চেটআপ বনিলে আমি তেল ল'ম চেটআপ নবনিলে নাই উপায় নাই আমি তেল ল'ব নোৱাৰোঁ কালি চেটআপ বনিছে আমি তেল লৈছোঁ লজ বুক কৰিছোঁ কিন্তু আজি ছেট আপ বনাওক কাম কৰিম বছ নতুন কিবা এটা শিকাব বিচাৰিছে দিছেনি এইডোখৰত বুলি চেংগল ফিং বনালে বেক কৰাৰ লগে লগে কিমান ম'মেণ্টম দি দিলে চাওকচোন কিমান এডাল কেণ্ডেলৰ ফিফটি জিৰ' পইণ্ট ফিফ ফাইভ পাৰ্চেণ্ট নেকি অঁ হাণ্ড্ৰেড পইণ্ট হাণ্ড্ৰেড পইণ্ট গুচি গ'ল চাওক এতিয়া আকৌ আমি বাইং ছাইডত চাবলগীয়া হৈছে কাৰণ কেলৈ কালি অ'পেনিং প্ৰাইজৰ ওপৰত হয় নহয় আজি অ'পেনিং প্ৰাইজৰ ওপৰত ক্ল'জ দিছে এইডাল কেণ্ডেলে যদি আমি এতিয়া তলৰ পৰা যোনটো মমেণ্ট মাম্ব হৈছে ন প্ৰফিট বুকিং কেণ্ডেল ইমান ডাঙৰ বনিব জানো নবনে নহয় যদি আমি আকৌ এতিয়া বাইং চাইড চাবলগীয়া হয় ন এইটো লেভেল হ'ব মানে জাষ্ট ফিপনচীক আমি গম ন চাই লওঁ এইটো লেভেল চাম চবেই চেল কৰিবলৈ চাব আমি বাইং চাম ঠিক আছে ৰাতিপুৱা যোনটো টাউন চাইডত মুফ অলৰেডি খতমেই কৰি দিলে এডাল কেণ্ডেলে আৰু ইয়াতো প্ৰমাণ হৈ আছে চাওক ইমান সৰু সৰু কেণ্ডেল বনিছে সেইকণ পাই চাওক এক দুই তিনি চাৰি পাঁচ পাঁচডাল গ্ৰীণ ৰেড কেণ্ডেল দুডালে খতম কৰিছে গ্ৰীণ কেণ্ডেলে খতম কৰিলে পাঁচডালৰ মমেণ্টম চাই লওঁ কিন্তু কি এক্টিভিটি দেখাই আছে নতুন আমাক কিবা এটা শিকাব বিচাৰিছে মাৰ্কেটে যি শিকাই আমি শিকিব লাগিব চাই লোক ওয়েট করুন চাই লোক এই লভেল রিক্ট করে মার্কেটে তারপর এতিয়া 10টা 30 হল আমি এন্টি লেভেলটা বনালো বাইিং সাইডত ঠিক আছে মার্কেট ডাউন সাইড কিন্তু বাইিং সাইড আমি কোয়ান্টিটি কমাই এটা কোয়ান্টিটি ললো দেখি নহয় এই বুলি স্যাঙ্গেল ফিং সত্যকে আমরা দেখে যাব এই বুলি স্যাঙ্গেল ফিং আমি এডোধ বাই করছি এই যদি বেক কৰে নহয় এই লেভেল আমি আৰু এটা কোয়ান্টি সঙ্গে এড পাৰিম বৰ্তমান আমাৰ ৰিস্কটো বেছি হৈ আছে কাৰণে ভলিটিলিটি বেছি যে আৰু আপ চাইডত লৈছোঁ সেইটো কাৰণে ৰিস্কটো বেছি কাৰণে কুৱাণ্টিটি কমাই এটা কুৱান্টিটি এড কৰিছোঁ আমি দুটা কোৱাণ্টিটি ল'ব পাৰোঁ চাব বৰ্তমান আমাৰ প্ৰফিট ছিক্স হাণ্ড্ৰেড প্ৰফিট চলি আছে দেখিছে ন সেইটো যদি বেক কৰে আমি আৰু এটা কুৱাণ্টিটি চাগে এড কৰিম ইন চাইডৰ এন ড্ৰিটো ল'লোঁ ঠিকেই কেণ্ডেল ষ্টিকৰ বিহেভিয়াৰবোৰ দেখিলে দেখিছে নহয় আপাৰ আপচাইডৰ আপাৰো বনাইছে কিন্তু লো বেক করা নাই লো বেক করলে আমি এসএল কাটি দিব কারণ কেলে এডাল বেক করা নাই ন এটা একটা লেভেল এই একটা রেজিস্ট্রেভেল লেভেল কেটে যদি বেক করলে আমার দুনিয়া মোমেন্টম হয়ে গোলহ কোনো একডাল ক্যান্ডেল যদি লো বেক করে আমি কাটি দিম ওই ট্রেড টু কাটি দিম ঠিক আছে এখান থেকে লো বেক করা নাই বা ওয়ান এইটি টু হান্ড্রেড প্রফিট চলি আছে টাউন সাইড আহিলে বহুত ফাষ্ট মুভ করব মানে চাই লওকচোন কেনেকুৱা বিহেভিয়াৰ কৰে ল' বেক কৰা নাই আমাৰ কেণ্ডেল এতিয়ালৈকে কমিব বাঢ়িব চাওক ইমান বল দি বেছি মানে এই লেভেলটো ব্ৰেক কৰিলে আমি এওঁ এটা কুৱান্টিটি এড কৰি দিম ইয়াত লেভেলটো ব্ৰেক কৰিবলৈ অহা দিন আমি এডাল কুৱান্তিটি এড কৰিব পাৰোঁ ইয়াত মই এতিয়া দহ এঘাৰটা পাঁচ আমাৰ ট্ৰেড এতিয়ালৈকে চলি আছে ফিফটিন হাণ্ড্ৰেডমান প্ৰফিট দি আছে মই দেখাই আছোঁ সেই দেখিছে ন এইযোৰ কোনোবা এডাল কেণ্ডেল যদি এই যিকোনো এডাল কেণ্ডেলৰ তলত যদি বেক কৰি ক্ল'জ কৰে ধৰক এডাল কেণ্ডেলে এইডালৰ তলত যদি ক্ল'জ কৰে আমি এচ এল লৈ ল'ম মানে কাটি দিম ডেটটো কাৰণ কেলৈ আমি ট্ৰেণ্ডৰ এগেইনষ্টত গৈছোঁ ন আমি চেল ছাইড নাই যোৱা বাইংক ছাইড গৈছোঁ সেইটো কাৰণে কাটি দিম আমি ডেটটো চাওক এতিয়া ফ'ৰ্টিন হাণ্ড্ৰেড প্ৰফিট চলি আছে সেই দেখিছে দুটা কোৱান্টিটি এড কৰি দিলোঁ এডোখৰত এতিয়া ৰেজিষ্টেণ্ট লেভেল হ'ব কালি ক্ল'জিং ল'ৰ লেভেল ল' লেভেল আহিছে ন সেইটো আমাৰ হ'ব কিন্তু ইয়াত যিকোনো এডাল কেণ্ডেলে যদি আমাক যদি এই ল' লেভেল বেক কৰে ন যিকোনো এডাল কেণ্ডেল আমি টেট কাটিম এটা চল্লিছ হ'ল আমি টেটটো কাটি দিলোঁ কিমান এঘাৰটা পোন্ধৰত কাটিছোঁ এডাল কেণ্ডেলত কাটি দিলোঁ আমি কৈছিলোঁ যে এডাল যদি কেণ্ডেল ক্ল'জ কৰে ওপৰৰ লেভেলত আমি ট্ৰেটটো কাটি দিম আমি এইটো লেভেলত কাটি দিলোঁ তথাপিও তাৰপিছত দেখিছে নহয় আমাৰ তললৈ আহি মাৰ্কেট আকৌ আপচাইড এটা দেখালে মানে এইটো এটা ৰেজিষ্ট্ৰেণ্ট লেভেল কাম কৰিলে যদি এডোখৰত আমি ট্ৰেটটো নাকাটিলোঁহেঁতেন এইডোখৰত ৰাখিব পাৰিলেহেঁতেন কিন্তু আমি ট্ৰেণ্ডৰ অপজিটত ট্ৰেইল লৈছোঁ যে সেইটো কাৰণে আমি কাটি দিবলগীয়া হ'ল ম'মেণ্টম বহুত ফাষ্ট ম'মেণ্টম দেখিছে নহয় মাৰ্কেট ডাউন চাইড আহিছে ডাউন চাইডত আপচাইড ট্ৰেইল ল'লে যিমান পাৰে সোনকালে তাতে প্ৰফিট বুক কৰা লাভ আছে ক'ব নোৱাৰি কেতিয়াবা এছ এল হিট হৈ যাবলৈ আছে আকৌ পোৱা প্ৰফিটটো গুচি যাব তো যি আমাৰ প্ৰফিট হৈ গ'ল দেখাইছোঁ যি আমাৰ প্ৰফিট টুৱেণ্টি টু হাণ্ড্ৰেড